চাইব আরামত জিকিব আর আমার টার্গেট তো হল 12টা সমষ্টি 12টাও আমি জিকিব আমার মহাজোটর এতিয়া মুখ্যমন্ত্রী কোন হব হেতু আমার মাজত আলোচনা হওয়া নাই আফটার ইলেকশন আমি আলোচনা করি পেলাই ঠিক করি কিমান এখন পাবো 70 যিমান পাবো ইয়াতকৈ বেশি কই লাভ নাই এফালে বিজেপিয়ে কয় আছে 100+ 100+ কেনেকৈ আহিল যত মানে মহাজোট হিসাবে আমি 70 লৈছে কেনেকৈ 100 পাবো হ'ল এই অসমত অকল 126টাহে সমষ্টি আছে ইয়াৰ ভিতৰত আমি 70 ল'লে অলৰেডি মহাজোট হিচাপে এইখিনি বাকী 128 নাই 170টা সমষ্টি নাই বিজেপিয়ে সেইটোৱে কৈ আছে যে মানে যেনেবা অসমত যেনিবা 200তকৈ অধিক মানে যেনিবা চিধে আছে 126টাহে আছে মহাজোট হিচাপে আমি 70টা লোৱাৰ পিছত 100+ কেনেকৈ হ'ব নাই নাই সেইটো আমি যিহেতু ছেকেণ্ড ফেজটো মই যোৱাকালি কৰিলে থাৰ্ড ফেজটো আমাৰ 12-15 তাৰিখৰ ভিতৰত হ'ব 12-15 তাৰিখৰ ভিতৰত আমি থাৰ্ড ফেজৰ যিটো বাকী যিটো 8টা সমষ্টি আছে সেইটো আমি 12-15 তাৰিখৰ ভিতৰত আমি মহাজোটৰ এটা দলৰ পৰা মই প্ৰাৰ্থী আছিলোঁ আৰু বুজাবুজিৰ মাজেৰে মই ভাৰতীয় জাতীয় কংগ্ৰেছৰ পৰা বিপিএফ দললৈ আহিছোঁ যিহেতু আমি একেলগে মহাজোট বন্ধন কৰিছোঁ আৰু মহাজোট বন্ধনৰ মহিষাসুৰ ৰূপী ভাৰতীয় জনতা পাৰ্টীক পৰাজিত কৰাৰ স্বাৰ্থত মহিষাসুৰক বধ কৰিবৰ কাৰণে দুৰ্গা দেৱীক যেনেকৈ বহু দেৱতাই শক্তি দিছিল আজি মহিষাসুৰ ৰূপী হিন্দু মুছলিম শিখ জৈন খ্ৰীষ্টানকে ধৰি আমাৰ মাজত অনৈক্য আনিব খোজা ভাৰতীয় জনতা পাৰ্টী সাংবিধানিক সকলো বিষয় মোহাৰি পেলাব খোজা ভাৰতীয় জনতা পাৰ্টী নাগপুৰৰ সংস্কৃতি আনি দিয়া ভাৰতীয় জনতা পাৰ্টী দুৰ্দান্ত মহিষাসুৰক বধ কৰিবৰ কাৰণে আমি সকলো শক্তি একগোট হৈছোঁ মই ভাবোঁ আমি তেওঁলোকক কালাইগাঁওটো পৰাজিত কৰিব পাৰিম না তেনে কোনো কথা নহয় ৰিপুণ বৰা ডাঙৰীয়া 6জন মেম্বাৰৰ এগৰাকী মেম্বাৰ গতিকে তাৰ ভিতৰত তেওঁৰ কথা 6গৰাকী বাকী মেম্বাৰৰ নিচিনাই তাতে চলে আমাৰ যিকেইটা ৰাজনৈতিক দল আছে কংগ্ৰেছ দলে নেতৃত্ব কৰিব লাগিব আৰু এই কংগ্ৰেছ দল নেতৃত্বত আমি মহাজোট কৰিছোঁ বিপিএফ যিহেতু ইয়াতে বিধায়ক আছিল আপোনাৰ এইবাৰ বিপিএফ আপুনি পাৰিবনে যিহেতু বিজেপি এককভাৱে খেলিছে চাওক মই বিশ্বাস ৰাখিছোঁ বিপিএফে অকলে নিৰ্বাচনত অৱতীৰ্ণ হৈ তেওঁলোকে বিজয়ী হয় তেওঁলোকে এতিয়ালৈকে বিপিএফ হিচাপে 3বাৰ আৰু বিডিএলপি হিচাপে 1বাৰ জয়ী হ'বলৈ সক্ষম হৈছে তেওঁলোকতো আছেই তেওঁলোকৰ লগত AIUDF কংগ্ৰেছ লগ লগাৰ পিছত মই বিজয়ী নহয় ইয়াতে প্ৰাৰ্থীগৰাকী ৰাইজে খুব কমফৰ্টেবল মেজৰিটিত ইয়াত জিকাই দিব বুলি ভাবোঁ সমষ্টিটো উদ্ধাৰ কৰিব পাৰিব সমষ্টি নিশ্চয় ইয়াত বিজয়ী হ'ব মানে মানে বিজয়ী হোৱা মানেইতো উদ্ধাৰ হোৱা গতিকে মই ভাবোঁ বিজয়ী হ'ব হা ইয়াতো ষ্টেট ফাইট হ'ব প্ৰতিদ্বন্দ্বীছে নাই দুটা ৰাজনৈতিক দলে হ'ব অন্য 2নম্বৰ 3নম্বৰ অন্য ৰাজনৈতিক দল আহিলে তেওঁলোকৰ লগত প্ৰতিদ্বন্দ্বিতা নহয় লোকেল প্ৰসংগ চলি আছে বৰ্তমান কলাগাঁও সমষ্টিত তেনেধৰণৰ কোনো কথা নহয় কাল গোটেই আমাৰ জানো মনমোহন সিং ডাঙৰীয়া অসমৰ প্ৰধানমন্ত্ৰী 15-20 বছৰ ইয়াৰ পৰা জানো MP হোৱা নাই এইখন গণতন্ত্ৰহে গণতন্ত্ৰত হয় সৰ্বানন্দ সোণোৱাল মাজুলীৰ পৰা MLA নহয় জানো তেওঁতো মাজুলীৰ মানুহ নহয় গতিকে আজি এই বিজেপিৰ কি দাস সভাপতিগৰাকী ৰঞ্জিত দাস পূৰা হাৰাৰ ভয়ত দৌৰ মাৰিছে তেওঁ গৈ পেলাই পাতাচাৰ গুচি পাইছে গতিকে ভাৰতবৰ্ষৰ ভিতৰত এছেম্বলি ইলেকশ্যনত অসমৰ ভাৰতবৰ্ষৰ তেওঁ এজন নাগৰিক হ'লে হয় আৰু BTC ইলেকশ্যনত BTCৰ এগৰাকী নাগৰিক হ'লে নিৰ্বাচন খেলিব পাৰে ডেটছ এনাফ সমষ্টিটো বাকী লৈ আহ্বান জনাম যে কালাইগাঁও দৰং আৰু ওদালগুৰি দুইখন জিলাৰ আটাইতকৈ ডিপ্ৰাইভড হোম কনষ্টিটুৱেঞ্চি আপোনালোকে যদি ৰাজনৈতিক ইতিহাসত চাই বিধায়ক পাইছে কিন্তু তাৰ ওপৰলৈ মাননীয় বিধায়কসকলক নিজৰ নিজৰ ৰাজনৈতিক দলে ওপৰলৈ লৈ নগ'ল মই ভাবোঁ হাগ্ৰামা মহিলাৰী ডাঙৰীয়া এগৰাকী মেচিয়ৰ্ড পলিটিচিয়ান BPFৰ গতিকে ইয়াত
বিপিএফ দলৰ প্ৰাৰ্থীগৰাকী বিজয়ী হৈ যোৱাৰ পিছত তেওঁ নিশ্চয় ওপৰলৈ লৈ যাবলৈ চেষ্টা কৰিব সেই আশাটো কৰিছোঁ। সমষ্টি যিহেতু ৰিপাই বুলি কৈছে আপুনি আপোনাৰ মূল উদ্দেশ্য লক্ষ্য কি হ'ব? নহয় চাওক, আমাৰ ইয়াৰ প্ৰাক্তন বিধায়ক যিগৰাকী প্ৰাক্তন বিধায়ক আছে মহেশ্বৰ বড়োডাঙৰীয়া, তেওঁ যিখিনি এৰি থৈ গৈছিল সেইখিনিৰ পৰা মই কাম আৰম্ভ কৰিব লাগিব। সেইটো বিটিচিৰ ভিতৰত হওক বাহিৰত হওক, তেওঁ কিছু কাম কৰিছে, তেওঁ কিছু কাম আধা ৰৈ গৈছে, কিছু কাম কৰিবলৈ বাকী আছে, মই তাৰ পৰা আৰম্ভ কৰিম। অবভিয়াছলি চৰকাৰটো আজিৰ দিনটোত আমি মহাজোঁটে কৰিবলৈ গৈ আছোঁ। ভাৰতীয় জনতা পাৰ্টীৰ আৰ এছ এছৰ ৰিপৰ্ট দিল্লীত দিয়া, তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীয়ে 30ৰ পৰা 35খন আসন নিজে পাব আৰু বন্ধুদলে কেইখনমান পাব, তাতে তেওঁলোকে সীমিত থাকিব। গতিকে বিজেপিয়ে একক সংখ্যাগরিষ্ঠতাৰে চৰকাৰ কৰিব, কি কয় হেৰিয়ে কংগ্ৰেছ এ আই ডি এফ বিজেপি যি আমাৰ বিপিএফ যি মহাজোঁট আছে একক সংখ্যাগরিষ্ঠতাৰে আমি চৰকাৰ কৰিবলৈ সক্ষম হ'ম আৰু ভাৰতীয় জনতা পাৰ্টী এইবাৰ বিৰোধী আসনত থকাটো ফাইনেল হ'ব। ঠিক আছে, থেংক ইউ।